কালি নিশা দেরগাঁওৰ নাহৰণিত দেৱানগাঁও যুৱ সংঘ আৰু নাহৰণিবাসী ৰাইজৰ উদ্যোগত আয়োজিত প্ৰাইজ মনি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাৰ চূড়ান্ত খেলৰ বঁটা প্ৰদান অনুষ্ঠানৰ সাংস্কৃতিক অনুষ্ঠানত জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভঁৰালী। সাংস্কৃতিক অনুষ্ঠানৰ সামৰণিৰ অন্তত সংবাদ মাধ্যমৰ সন্মুখত জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে সক্ৰিয় ৰাজনীতিলৈ যোৱাৰ কোনো চিন্তা কৰা নাই আৰু গান গোৱাটো পেচা গাই যাম বুলি মত পোষণ কৰে। উক্ত টেনিছ বল প্ৰতিযোগিতাখনত একাদশ ষ্টাৰ নাহৰণি দলে চূড়ান্ত বিজয়ী আৰু বেচিত একাদশ দীঘলীপাম দলে ৰাণাৰ্ছ আপ অৰ্জন কৰে। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইমছ।